Hey নমস্কাৰ বন্ধুসকল আজি লৈ আহিছো নতুন আৰু এটা ইন্টাৰেষ্টিং ভিডিও আৰু আজি এই ভিডিওটো আমি কথা পাতিম থাম্বনেইলৰ ওপৰত আৰু এটা থাম্বনেইলৰ বিষয়ে আপোনাক কমপ্লিট জনাম তাৰ লগত এটা থাম্বনেইল ক্ৰিয়েট কৰি জনাম যদি আপুনি ইউটিউবত কাম কৰি আছে বা কাম কৰিম বুলি ভাবি আছে তেনহলে আপুনি থাম্বনেইল বনোৱা জানিব লাগিব যদি আপুনি থাম্বনেইল বনোৱা নাজানে তেনহলে আজি এই কমপ্লিট ভিডিওটো হেকলকে চাই থাকক আৰু আজি এই ভিডিওটো যদি আপুনি হেকলকে চাই তেনহলে আপুনি এটা প্ৰফেশনাল থাম্বনেইল ক্ৰিয়েট কৰিব পাৰিব সো বন্ধুসকল আজি এই ভিডিওটো মই কমপ্লিট স্টেপ বাই স্টেপ আপোনাক বুজাই কম যে কি ধৰণে এটা প্ৰফেশনাল থাম্বনেইল ক্ৰিয়েট কৰিব পাৰি সো বন্ধুসকল মোৰ নাম শ্ৰী arjundevnath আৰু আপোনালোকে চাইছে ইন্টাৰেষ্টিং চেনেল Assamese ক্ৰিয়েটৰ্ছ ষ্টুডিও চেনেলটো নতুন হলে সাবস্ক্ৰাইব কৰি লব কাৰণ এই চেনেলটো সকলো ধৰণৰ ইউটিউব ৰিলেটেড ভিডিও আপোনালোকে পাই থাকিব আগলৈ দেৰি নকৰাকৈ ব্লগ মোৰ মোবাইল স্ক্ৰিনলৈ ডাইৰেক্ট লৈ আহিলে আপোনালোকক মোৰ মোবাইল স্ক্ৰিনলৈ আৰু ইয়াত আপোনালোকে পিক্সলেব ওপেন কৰি লব ঠিক আছে পিক্সলেবত অহাৰ পাছত আমি এতিয়া পিক্সলেবৰ সহায়ত থাম্বনেইল এটা ক্ৰিয়েট কৰিম তাৰ কাৰণে বেষ্ট আপোনালোকে মোবাইলটো ৰোটেট কৰি লব তো মই কৰি লওঁ তো ৰোটেট কৰি লোৱাৰ পাছত ইয়াত 3 ডটত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াত ইমেজ সাইজ আছে ইয়াৰ পৰা আপোনালোকে থাম্বনেইল সাইজটো সিলেক্ট কৰি লব তাৰ পাছত আপোনালোক প্ৰয়োজন হ'ব কালাৰ যদি আপোনালোকে ভাবিছে বেকগ্ৰাউণ্ড ইমেজ কোৱাৰ পৰা ডাউনলোড কৰি ল'ব পাৰে মই আপোনালোক কৰি দেখাইছো জাস্ট ইমেজ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে এই ধৰণৰ ইমেজ পাব আপোনালোকে নেটত সাৰ্চ কৰিলে পাই যাব আৰু আপোনালোকে ইয়াত ইউজ কৰিব পাৰে ঠিক আছে বাট মই এইটো ইউজ নকৰো মই নিজে এই কালাৰটো মই ইয়াত কৰি থৈছিলো তো মই এই কালাৰটো মই ইউজ কৰিম আপোনালোকে দেখা পাইছে তো এইটো হৈ গল মোৰ কালাৰ এতিয়া যেহেতু আমাৰ থাম্বনেইলটোত আমি ইমেজ এটা আনিব লাগিব যেহেতু ইমেজটো মই ইৰেজ কৰি থৈছিলো আগতে আপোনালোকে দেখি পাব সো এইটো দেখি পাইছে আমাৰ ইমেজ ঠিক আছে এতিয়া ইমেজটো ইৰেজ কৰা আছে বাট কমপ্লিটলি ইৰেজ কৰা নাই তাৰ কাৰণে মই ইয়াত শ্যাডোটো বা ষ্ট্ৰোক অন কৰি দিম ঠিক আছে ষ্ট্ৰোক অন কৰি দিয়াৰ লগে লগে ইয়াত মই ৰেড বা ব্ল্যাক আপোনালোকে যি দিব বিচাৰিছে দিব পাৰে বাট মই দিম হোৱাইট দিলো তো এতিয়া হোৱাইট দিয়াৰ পাছত ইয়াত আমি তললৈ গৈ শ্যাডো বুলি এটা অপচন পাব তাত গৈ আপোনালোকে ক্লিক কৰি দিব ঠিক আছে শ্যাডোটো বহাই দিলে কি হ'ব আপোনালোকৰ ফটোটো দেখোনতে ধুনীয়া হৈ পৰিব তো আপোনালোকে যদি শ্যাডোটো মিলাব বিচাৰিছে এনেকৈ ওপৰ তললৈ কৰি মিলাব পাৰে তো মই ইমানটোত মিলাই দিলোঁ ঠিক আছে এই কপি হৈ গ'ল আমাৰ ফটো তাৰ পাছত আমি এতিয়া যিটো আমাৰ লিখিবলগীয়া আছে আমি হিটোতে লিখিব লাগিব ঠিক আছে তাৰ কাৰণে আপোনালোকে ভাল ফন্ট ডাউনলোড কৰি ল'ব পাৰে যদি আপোনালোকৰ ওচৰত ভাল ফন্ট নাই ঠিক আছে তো মই আপোনালোকক জাস্ট দেখাইছো হাউ টু গ্ৰো বুলি মই মানে ফন্টখিনি আপোনালোকক দেখাইলো ইয়াত চাব পাৰে এইটো এটা নৰ্মেল ফন্ট হয় যদি বিচাৰিছে আপোনালোকে ফন্ট এড কৰিব পাৰে মোৰ অলৰেডি ভিডিও বনোৱা আছে ফন্ট কেনেকৈ ডাউনলোড কৰে আৰু পিক্সলেবত এড কৰে ইয়াত ফন্ট আপোনালোকে ধেৰ দেখি পাইছে আনলিমিটেড ফন্ট মই এড কৰি থৈছো যোনটো ফন্ট মোৰ ভাল লাগে সেইটো মই ইউজ কৰোঁ ঠিক আছে তো জাস্ট যেহেতু এতিয়া মই নৰ্মেল এটা আপোনালোকক যোনটো দেখিবলৈ ধুনীয়া হোৱা এটা থাম্বনেইল ক্ৰিয়েট কৰি দেখাম তাৰ বাবে মোক লাগিব হেডলাইনৰ যোনটো ফন্ট হয় এইটো তো আপোনালোকে এইটো দেখি পাইছে হাউ টু গ্ৰো ঠিক আছে তো আমি এতিয়া হাউ টু গ্ৰো এইটো আমি অলপ ডাঙৰ কৰি দিম আৰু যেটো চক আপুনি যোনখিনি লিখিব এখিনি ক্লিয়াৰ হৈ থাকিব লাগিব তেতিয়া আপোনাৰ দেখিবলৈ ধুনীয়া হ'ব তাৰ কাৰণে যোনটো শ্যাডো আছে শ্যাডোটো ইনেবল কৰিব লাগিব আৰু ইনেবল কৰি দিয়াৰ লগে লগে ইয়াত দেখা পাইছে আমাৰ যোনটো লিখিছো হাউ টু গ্ৰো এইটো পুৰা জিলিকি আছে তাৰ পাছত আহি গ'ল যদি ভাবিছে আপোনালোকে ইয়াত বেকগ্ৰাউণ্ড দিব পাৰে ইয়াত আপোনালোকে বেকগ্ৰাউণ্ড দিও আপোনালোকে ক্ৰিয়েট কৰিব পাৰে ঠিক আছে ইয়াত এই ধৰণে বেকগ্ৰাউণ্ডো দিব পাৰে বাট মই এই যোনটো থাম্বনেইল হয় নৰ্মেল যেটো আপোনালোকক ভাল এটা প্ৰফেশনাল থাম্বনেইল ক্ৰিয়েট কৰাৰ বাবে মই কৈছো তো তাৰ কাৰণে আপোনালোকে কৰিব লাগিব কে নৰ্মেল কে আপোনালোকৰ যোনটো থাম্বনেইল হয় নৰ্মেল হ'ব লাগিব কোনো তাত আংবাং হৈ থাকিলে বেয়া দেখাব তো তাৰ বাবে আপোনালোকে কৰিব লাগিব নৰ্মেল থাম্বনেইল ক্ৰিয়েট ঠিক আছে তো তাৰ কাৰণে ইয়াত চাব পাৰে হাউ টু গ্ৰো আহি গ'ল এতিয়া আহি গ'ল মই যেহেতু মই ইউটিউবৰ ওপৰত ভিডিও ক্ৰিয়েট কৰোঁ ইউটিউবত চেনেল এটা কেনেকৈ গ্ৰো কৰে ঠিক আছে তো তাৰ ওপৰত মই থাম্বনেইল ক্ৰিয়েট কৰি দেখাইছো আপুনি যোনটো টপিকৰ ওপৰত ভিডিও ক্ৰিয়েট কৰে তাৰ ওপৰত আপোনালোকে থাম্বনেইল ক্ৰিয়েট কৰিব পাৰিব ইয়োৰ চেনেল ঠিক আছে সো থাম্বনেইলৰ প্ৰায় যেটো 80% ভিউৱাৰ আছে আপোনাৰ থাম্বনেইলটো চাই আপোনাৰ ভিডিওটো এন্টাৰ কৰিব তো তাৰ কাৰণে থাম্বনেইলটো ভাল হ'ব লাগে তো ইয়াত ইয়োৰ চেনেল দিলো ঠিক আছে তো ইয়োৰ চেনেলটো মই সৰুকে দিছো আৰু যোনটো ইয়োৰ চেনেল হয় তাত মই কালাৰটো কৰি দিম চেঞ্জ তো ইয়াত চেঞ্জ কৰি দিলো আৰু মই যেটো সব এটো সৰু কৰিলো তো ইয়াত মই এতিয়া কৰিম ষ্টক দিম ষ্টকত মই হোৱাইট কালাৰ দিম দেখিবলৈ ধুনীয়া হোৱাৰ বাবে কালাৰ কম্বিনেশ্যনটো মেইন ঠিক আছে যিমানে আপোনাৰ কালাৰ কম্বিনেশ্যন হ'ব ইমানে দেখিবলৈ ধুনীয়া হ'ব ঠিক আছে তো ইয়াত মই দিলো ইয়োৰ চেনেল আৰু মই ফটোখন অলপ সাইড কৰি লৈছো ইয়োৰ চেনেল আৰু এতিয়া মই ইয়াত দিম
স্কোয়াৰ বৰ্ডাৰ ঠিক আছে স্কোয়াৰ বৰ্ডাৰ কেনেকৈ দিব তাৰ কাৰণে আপোনালোকে এইটো চাইডে আপোনালোকে দেখা পাইছে এই ইয়াত এটা অপশ্যন আছে নাম্বাৰ 3 নম্বৰ অপশ্যনটোত গ'ল 3 নম্বৰ অপশ্যনত গৈ পিনে ইয়াত আপোনালোকে স্পেচ বুলি পাব ঠিক আছে স্পেচত ক্লিক কৰিব স্পেচত ক্লিক কৰাৰ পাছত আপোনালোকে ইয়ালৈ লৈ আহিলে তাৰপিছত আপোনালোকে যোনটো এইটো কমাই দিব পুৰা মাইনাছ কৰি দিব 0 লৈ আহিব তাৰপিছত আপোনাৰ বৰ্ডাৰৰ কালাৰ ঠিক আছে কালাৰটো চইচ কৰিব আৰু ইয়াত বৰ্ডাৰটো ইয়াত দেখা পাইছে বৰ্ডাৰটো ইয়াৰ পৰা আপোনালোকে বৰ্ডাৰটো ক্ৰিয়েট কৰিব পাৰিব ঠিক আছে সো বৰ্ডাৰটো ক্ৰিয়েট কৰাৰ বাবে ইয়াত কালাৰ আপোনালোকে চইচ কৰিব লাগিব তো কালাৰটো মই আপোনালোকক চইচ কৰি দেখাইছোঁ তো এতিয়া বৰ্ডাৰটো আপোনাৰ কিমান ডাঙৰ লাগে এইটো আপোনাৰ ওপৰত ডিপেণ্ড কৰিব মই জাষ্ট এটা বৰ্ডাৰ আপোনালোকক কৰি দেখাইছোঁ ঠিক আছে তো ইয়াত দেখা পাইছে মোৰ বৰ্ডাৰ ক্ৰিয়েট হৈ গ'ল ইয়াত আপোনালোকে দেখা পাইছে যোনটো আমাৰ ইউৰ চেনেলৰ যোনটো বৰ্ডাৰ হয় দি দিলোঁ দেখিবলৈ অলপ ধুনীয়া লাগিছে কাৰণ মই অলপ যোনটো বৰ্ডাৰ হয় তাৰ কালাৰটো অলপ মিক্স কৰিছোঁ হোৱাইট এণ্ড ৰেডৰ লগত ঠিক আছে আৰু যিহেতু মই বন্ধুসকল মই আপোনালোকক আগতে কৈছোঁ যদি আপোনাৰ ভিডিঅ'ৰ থাম্বনেইল বনাব বিচাৰিছে থাম্বনেইল অলপ এট্ৰেক্টিভ বনাওক যাৰ ফলত আপোনাৰ ভিডিঅ'টোত যিসকল অডিয়েঞ্চে চাব যাতে আপোনাৰ ভিডিঅ'টো চোৱাৰ লগে লগে বা আপোনাৰ থাম্বনেইলটো চোৱাৰ লগে লগে আপোনাৰ ভিডিঅ'টো চায় ঠিক আছে তাৰ কাৰণে আপোনালোকে থাম্বনেইল এটা ভাল বনাব লাগিব তো ইয়াত আপোনালোকে চাব পাৰে হাউ টু গ্ৰ' ইউৰ চেনেল ঠিক আছে তাৰপিছত আমি ইয়াত লিখিব লাগিব Pro 5 tips জাষ্ট মই আপোনালোকক থাম্বনেইল এটা কেনেকৈ ক্ৰিয়েট কৰিব সেইটো দেখাইছোঁ ঠিক আছে সো এতিয়া Pro tips আপোনালোকে দেখি পাইছে তো ইয়াত আমি এতিয়া কালাৰটো দিব লাগিব তো মই ইয়াত কালাৰটো দি দিলে আপোনালোকে দেখি পাইছে ইয়াত মই কালাৰটো দি দিলোঁ আপোনালোকে এটা কাম কৰিব লাগিব যদি আপোনালোকে প্ৰফেশ্যনেল থাম্বনেইল ক্ৰিয়েট কৰিব বিচাৰিছে আপোনালোকৰ যোনটো পিক্সলেব এপ্লিকেশ্যন হয় তাত ফ্ৰণ্ট এড কৰিব ঠিক আছে আৰু ইয়াত ফ্ৰণ্ট এড কৰাৰ পাছত আপোনালোকে যি লিখিব বিচাৰিছে তাৰ বেলেগ বেলেগ ফ্ৰণ্টত ইউজ কৰিব যাৰ ফলত আপোনাৰ থাম্বনেইলটো দেখিবলৈ অলপ ধুনীয়া হ'ব এট্ৰেক্টিভ হ'ব যাৰ যেতিয়া আপোনাৰ ভিডিঅ'খিনি বেলেগৰ আগত ৰিকমেণ্ডত যাব ছাজেষ্টেডত যাব বা ইমপ্ৰেশ্যন যাব যাৰ ফলত আপোনাৰ ভিডিঅ'টো তেওঁলোকে চোৱাৰ লগে লগে বা আপোনাৰ থাম্বনেইলটো চোৱাৰ লগে লগে যাতে আপোনালোকৰ ভিডিঅ'টো তেওঁলোকে ক্লিক কৰে তাৰ বাবে আপুনি বনাব লাগিব ভাল এটা থাম্বনেইল তো আজিৰ এই ভিডিঅ'ত যেহেতু মই আপোনালোকক থাম্বনেইলৰ বিষয়ে কৈছোঁ তো থাম্বনেইলটোৰ বাবে আপোনালোকৰ মেইন যোনটো হৈ গ'ল কালাৰ কম্বিনেশ্যন নাম্বাৰ 1 তো ইয়াত আপোনালোকে দেখিব পাইছে যে হাউ টু গ্ৰ' দিলোঁ তাৰপিছত ইউটিউব চেনেল তাৰপিছত 5 টিপছ ঠিক আছে যি লিখিছে সেইটো ধুনীয়া দেখাবৰ বাবে মানে ধৰক কোন ধৰণৰ বহুতে দেখিছোঁ লিখাৰ পাছতো ক্লিয়াৰ নহয় তো আপোনাৰ যোনখিনি আপুনি লিখিছে থাম্বনেইলটো সেইখিনি ক্লিয়াৰ দেখাৰ বাবে আপুনি শ্বেডো অন কৰিব লাগিব তাৰপিছত ইয়াত আপোনালোকে 3Dও কৰিব পাৰে যদি বিচাৰে 3D কৰিব পাৰে ঠিক আছে সো মই আপোনালোকক যেহেতু সিম্পল এটা থাম্বনেইল প্ৰফেশ্যনেল থাম্বনেইল এটা বনোৱা দেখাইছোঁ এতিয়া Pro 5 টিপছত মই দিম বেকগ্ৰাউণ্ড ঠিক আছে ইয়াত আপোনালোকে দেখি পাইছে বেকগ্ৰাউণ্ড আৰু বেকগ্ৰাউণ্ডটো মই এই কাৰণেই দিম যাতে আমাৰ দেখিবলৈ ধুনীয়া হয় ঠিক আছে বেকগ্ৰাউণ্ডটো দিম মই দুটা কালাৰৰ আৰু যেহেতু মই য়েল্লো কালাৰৰ বেকগ্ৰাউণ্ড মই বহুত ভাল পাওঁ সেইকাৰণে মই য়েল্লো কালাৰৰ দিম তো এইটো হৈ গ'ল আমাৰ বেকগ্ৰাউণ্ড ইয়াত আপোনালোকে দেখি পাইছে বেকগ্ৰাউণ্ড Pro 5 টিপছ আৰু এতিয়া আমি বেকগ্ৰাউণ্ডটোৰ যোনটো আমাৰ হয় তাত আমি এতিয়া এডজাষ্ট কৰিব লাগিব ঠিক আছে তো এডজাষ্ট কৰিবৰ বাবে আমি ইয়াত একো কৰিব দৰকাৰ নাই ইয়াত আপোনালোকে কম দীঘল সৰু কৰি দিলে তাৰপাছত Pro 5 টিপছ হৈ গ'ল তাৰপিছত আমি Pro 5 টিপছৰ যোনটো বেকগ্ৰাউণ্ড দিলোঁ বেকগ্ৰাউণ্ডটোত দিম এটা বৰ্ডাৰ যাৰ ফলত আমাৰ থাম্বনেইলটো দেখোঁতে ধুনীয়া হ'ব তো বৰ্ডাৰত ক্লিক কৰিলোঁ বৰ্ডাৰত ক্লিক কৰি আপোনালোকে ইয়াত ছিলেক্ট কৰি ল'ব জাষ্ট একো কাম নাই এইটো আপোনালোকে ছিলেক্ট কৰি ল'লে ছিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে এইটো কমাই দিলে এইটো বহাই দিলে আৰু এইটো মই দি দিম হোৱাইট কালাৰ ঠিক আছে আৰু হোৱাইট কালাৰ দি দিলোঁ ইয়াত আপোনালোকে দেখি পাইছে মোৰ যোনটো থাম্বনেইল হয় ক'বলৈ গ'লে একেবাৰে কমপ্লিট হৈয়ে গ'ল যদি আপোনালোকে আৰু একো নিলিখে আপোনালোকে এনেকৈয়ে দিব পাৰে বাট মই ইয়াত আৰু কেইটামান লিখিব বিচাৰিছোঁ তো মই লিখিম অসমীয়াত যেহেতু মই অসমীয়াত ভিডিঅ' ক্ৰিয়েট কৰোঁ তেনেহ'লে মই লিখিম অসমীয়াত কেনেকৈ কৰিব তো আছামিজ ফণ্টটো আপোনালোকে পাই যাব এড কৰিব পাৰে কেনেকৈ কৰিব অতি সোনকালে কেনেকৈ দিলোঁ মই হোৱাইট কালাৰ আছে মই কালাৰটো কৰিব লাগিব চেঞ্জ ঠিক আছে কালাৰটো মই দিম ইয়াত দিব লাগিব অলপ এইটো কালাৰ বা আপোনালোকে পিংক দিম বুলি ক'লেও পাৰে তো মই দিম য়েল্লো কালাৰ ঠিক আছে যেহেতু ৰেড হয় মোৰ বেকগ্ৰাউণ্ডটো তেনেহ'লে মই য়েল্লো কালাৰ দিলে ধুনীয়াকৈ জিলিকিব সো আপোনালোকে কালাৰ কম্বিনেশ্যনটো মেইন হয় যিহেতু কালাৰ কম্বিনেশ্যন ভালকৈ কৰি ল'ব তো জাষ্ট এড কৰিলে তো এতিয়া চাব পাৰে আমাৰ যোনটো বেকগ্ৰাউণ্ড হয় তাৰ লগত আমাৰ
যিটো আমি লিখিছোঁ অতি সোনকালে কেনেকৈ কৰিব, তো অতি সোনকালে কেনেকৈ তাত আমাৰ এইটো ক্লিয়াৰলি যি লিখা নাই, তাৰ কাৰণে আমি ইয়াত শ্বেডোটো অন কৰিব লাগিব। শ্বেডো অন কৰাৰ লগে লগে ইয়াত দেখা পাইছে ক্লিয়াৰলি আহি গৈছে, ঠিক আছে। তো আমি ইয়াত দি দিম কেনেকৈ কৰিব। তো ইয়াত দি দিলোঁ মই আকৌ ইউটিউব চেনেল গ্ৰ', ঠিক আছে। তো ইয়াত গ'লোঁ মই ফ্ৰণ্টত গ'লোঁ, ফ্ৰণ্টত গৈ পিনে মই বেলেগ এটা ফ্ৰণ্ট লৈ ল'ম। ইয়াত ফ্ৰণ্ট আহি গ'ল আমাৰ। এতিয়া আমি কালাৰ দিব পাৰোঁ। কালাৰত আমাৰ আহি গ'ল ৰেড, ৰেডটো নিদিওঁ মই দিম ইয়াত ব্লেক কালাৰ। আৰু যোনটো আমাৰ থাকিব ষ্টক বা শ্বেডোত আমাৰ থাকিব হোৱাইট কালাৰ, ঠিক আছে। এতিয়া চাব পাৰে আমাৰ থাম্বনেইলটো, ঠিক আছে। চ' গাইজ, আপোনালোকে যদি আপোনালোকৰ ইউটিউব ভিডিঅ'ৰ কাৰণে থাম্বনেইল ক্ৰিয়েট কৰিব বিচাৰিছে, তেনেহ'লে আপোনালোকে যেতিয়াই থাম্বনেইল এটা ক্ৰিয়েট কৰিব, তাত থাম্বনেইলত বেছি টাইম দিয়ক, যাৰ ফলত আপোনাৰ ভিডিঅ'টোৰ থাম্বনেইলটো চাইহে আপোনাৰ ভিডিঅ'টোত অডিয়েঞ্চে ক্লিক কৰিব, ঠিক আছে। আৰু যদি আপোনাৰ থাম্বনেইল ভাল নহয় কিন্তু আপোনাৰ ভিডিঅ'ত ভিউজ বেছি নাহে। চ' যিমানেই পাৰে থাম্বনেইল ধুনীয়াকৈ বনাওক, ঠিক আছে। তো মই আপোনালোক এটা এক্সাম্পল দি বা অলপ মই কৰি দেখালোঁ। আৰু ধুনীয়াকৈ পাৰিব আপোনালোকে যদি কৰিব বিচাৰিছে, আৰু ধুনীয়াকৈ নিজেই কৰিব পাৰিব। অলপ টাইম দিব, অলপ টাইম দিলে আপোনালোকে নিজেই ধুনীয়াকৈ কৰিব পাৰিব, যাৰ ফলত আপোনাৰ থাম্বনেইলটো এট্ৰেক্টিভ হ'ব, ধুনীয়া হ'ব, যাৰ ফলত আপোনাৰ থাম্বনেইলটো দেখি আপোনাৰ ভিডিঅ'টোত অডিয়েঞ্চে ক্লিক কৰিব। এতিয়া আমাৰ থাম্বনেইলটো ৰেডি হৈ গ'ল। ইয়াত চাব পাৰে হাউ টু গ্ৰ' ইউটিউব চেনেল, প্ৰ' 5 টিপছ, অতি সোনকালে কেনেকৈ ইউটিউব চেনেল গ্ৰ'। বা অতি সোনকালেটো নিদি পিনে, অতিটো নিদি পিনে আমি ইয়াত কাটি দিব পাৰোঁ, কাটি পিনে সোনকালে কেনেকৈ কৰিব, ঠিক আছে। এইটো আপুনি নিজে মিলাব লাগিব, মই জাষ্ট আপোনালোকক কৰি দেখাইছোঁ। সোনকালে কেনেকৈ কৰিব ইউটিউব চেনেল গ্ৰ', ঠিক আছে। তো এইটো হৈ গ'ল আমাৰ আজিৰ এই থাম্বনেইলটো, ঠিক আছে। তাৰপিছত আপোনালোকে জাষ্ট ইয়াত ছেভত ক্লিক কৰিব। ছেভত ক্লিক কৰি ইয়াত আপোনালোকে কাষ্টম বুলি যোনটো দেখিছে, ইয়াত আপোনালোকে আল্টা মোডত ক্লিক কৰি ছেভ কৰি দিব, ঠিক আছে। ছেভ কৰি দিয়াৰ লগে লগে মই এতিয়া আপোনালোকক থাম্বনেইলটো দেখাওঁ। বন্ধুসকল, ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব নাপাহৰিব। আৰু যদি আপোনাৰ কিবা কুৱেশ্যন আছে কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি ভাল লাগিছে এটা লাইক কৰিব নাপাহৰিব। আৰু চেনেলটো নতুন হ'লে ছাবস্ক্ৰাইব কৰি ল'ব। চ' বন্ধুসকল, আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ।